আমি এই যে ফুল আঁকিম, ফুল আঁকিবলৈ কাৰণে প্ৰথমতে এনেকৈ এডাল আস্তানি ল'ব লাগিব। আমি এইটো বস্তু চিঞৰ কলম ন, ফুল যেতিয়া পাত তৰিবলৈ সুবিধা হ'ব। আমি ফুল লাগিবলৈ প্ৰথমতে আস্তানি ল'ম এনেকৈ। নেক্সট ইয়াৰ পৰা ইয়ালৈ, নেক্সট আমি ইয়াতে এইখিনিৰ পৰা ফুট দিম। ইয়াৰ পৰা এনেকৈ এডাল আঁচ দিম, ইয়াৰ পৰা এনেকৈ আঁচ দিম এডাল। আমি প্ৰথমতে গোল আঁকিও কৰিব পাৰোঁ, যেনেকৈ আমি গোলটো আঁকি লৈছোঁ এনেকৈ ফুলটো দিছোঁ, এনেকৈ দিছোঁ, এনেকৈ দিছোঁ, এনেকৈ দিছোঁ, এনেকৈ আঁকিব পাৰোঁ। এইটো এটা ছিষ্টেম আছে। ইয়াতে আমি মাজত এটা আৰু এটা ৰাগনি কৰিম এনেকৈ ধুনীয়াকৈ। মোবাইলটো লৈ আছোঁ নে, মোৰ অসুবিধা হৈছে। ইয়াৰ পৰা এনেকৈ দিম, লগাই দিম, ইয়াৰ পৰা এনেকৈ লগাই দিম, ঠিক আছে, ইয়াৰ পৰা এনেকৈ লগাই দিম, এনেকৈ ইয়াৰ পৰা এনেকৈ লগাই দিম, ধুনীয়াকৈ আৰু বেছি হিচি হিচি আঁকিব নালাগে। আমি এনেই অলপ ভাজকৈ দিব পাৰোঁ এনেকৈ, মোবাইলটো লৈ থকাৰ কাৰণে প্ৰব্লেম হৈছে, তথাপিতো মই তোমালোকক শিকাবই লাগিব। এনেকৈ দিলোঁ, ইয়াৰ পৰা এনেকৈ দিলোঁ, মই হালি হালি আঁকিব লগা হৈছে, গম পাইছেনে? মোবাইলটো মানে হাতেৰে ধৰি থাকিলে বহুত হালিব লগা হয়, হয়তো পিছফালে আৰু দুটামান আমি পাই দিয়াব এনেকৈ, আৰু আৰু এডাল আঁচনি আছিলে এনেকৈ, বুজি পাইছেনে? ইচ্ছা কৰিলে আমিও এনেকৈ আৰু এটা এটা পাহি দিব পাৰোঁ যদি ইচ্ছা কৰা। মোবাইলটোৰ কাৰণে বিৰাট প্ৰব্লেম হৈছে দেই মোৰ, বাপৰে। এনেকৈ বেকা বেকি হ'লেও কথা নাই, পাহিবিলাক একেলগে নাথাকে নহয়। ইয়াতে আমি এতিয়া ঠাৰি আঁকি দিম ধুনীয়াকৈ, তাৰপৰা আমি লগাই নিম, হ'ল এডাল দিলোঁ। নেক্সট আকৌ এপাই দিম, এই অলপ সৰুকৈ দিব পাৰি বেছি ভাল আছে, বেছি ডাঙৰ হৈছে, অলপ সৰুকৈ দিলে বেছি ভাল লাগিব। এতিয়া আমি পাত দিম এনেকৈ, পাত দিম, পাতটো আমি ডাবল দিব পাৰোঁ এনেকৈ, ভাল দেখা হ'ব লাগে মোৰ তাত। ইয়াতে পাত দিব পাৰোঁ আমি এনেকৈ, পাথর এইবিল দিয়ে পড়ি নাকি, ঠিক আছে, ভাল দেখা বেয়া দেখাৰ কথা নাই আৰু, আমি আঁকিবই লাগে নহয়, ভাল দেখা দেখা বেয়া দেখাটো পিছত আহি যাব। পাত বোলে দুটা দিলে বেছি ভাল লাগিব, তিনিটা দিলে বেছি ভাল লাগিব, সেইটো পাছৰ কথা, প্ৰথমতে আঁকাটো শিকি লোৱা। এনেকৈ এই তাৰ এটা ভুল দিব পাৰোঁ, এইখিনি মুচি দিলোঁ, এতিয়া আমি এইটো মুচি দিব লাগিলোঁ, বুজি পাইছেনে? আচটো আমি মুচি দিম গোটেইখিনি ধুনীয়াকৈ, বুজি দিম আপোনাৰ পৰা।